প্ৰধান শ্ৰী ৰূপম কোঁচ, লখিমপুৰ জিলাৰ ঢকুৱাখানা মহকুমাৰ গোবিন্দপুৰ পোষ্ট অফিচৰ পানীগাঁৱৰ নিৰ্বাসী শ্ৰীযুত নৃপেন কোঁচৰ জ্যেষ্ঠ পুত্ৰ মই ৰূপম কোঁচ। মোৰ মাৰ নাম শ্ৰীমতী লক্ষ্মীমাই কোঁচ। মোৰ সহধৰ্মিনী আৰু মোৰ পুত্ৰৰ সৈতে এটি ভাতৃ আৰু এগৰাকী ভগ্নীৰ সৈতে আমাৰ এটি সুখী পৰিয়াল। এই পৰিয়ালটোত আমাৰ এতিয়া লকডাউন, এই লকডাউনৰ সময়ছোৱাত চলিবৰ কাৰণে বিশেষভাৱে আমি কিছু অসুবিধাত নপৰা নহয়। সেই অসুবিধাসমূহ দূৰ কৰিবৰ কাৰণে মুগা খেতিকে আমি স্বাৱলম্বীৰ এটা পথ হিচাপে বাছি লৈছোঁ। যদিও আমাৰ এই পৰিয়ালটো বা আমাৰ এই যিখন গাঁও, এই গাঁওখনত কৃষি হিচাপে, এটা খেতি হিচাপে প্ৰত্যেক ঘৰ ব্যক্তিয়ে মুগা খেতি পালন কৰি আহিছে। এই মুগা খেতি পালন কৰাৰ কিছুমান নিয়ম আছে, যিসমূহ নিয়ম আপোনালোকে হয়তো জানে বহুতেই আৰু কিছু সংখ্যকে নাজানে। নজনা সংখ্যকসকলক এটি চমু আভাস দিবলৈ আজি এই ভিডিঅ'টো মই ধ্ৰুৱজ্যোতি কলিতা দেৱৰ বিশেষ অনুৰোধত প্ৰস্তুত কৰিছোঁ। এই যে আপোনালোকৰ মুগা খেতি, এই মুগা খেতিৰ কাৰণে আমাক কিছুমান বিশেষভাৱে বস্তু লাগে। বাঁহ আৰু খেৰৰ দ্বাৰা প্ৰস্তুত কৰা এই সামগ্ৰীসমূহৰ নাম মই এতিয়া চমুকৈ আপোনালোকৰ ওচৰত দুটামান বস্তুৰ আভাস দিম। এটা এইটো মোৰ হাতত দেখিবলৈ পাইছে, এয়া খৰিকা বুলি কোৱা হয়। এয়া খৰিকা বুলি কোৱা হয়, দেখিছে? এয়া খেৰ আৰু এয়া বাঁহেৰে প্ৰস্তুত বন্ধা হৈছে। বাঁহেৰে বান্ধি ইয়াত কোৱা হয় মুগা খেতিৰ কাৰণে আমি যি কঠীয়া আনো, এই আমি আজি যিটো মুগা কথা সম্পৰ্কে আপোনালোকৰ আগত ক'বলৈ আহিছোঁ, এই মুগাবিধৰ নাম হৈছে ব মুগা। আৰু ইয়াৰ উপৰিও পাট মুগা আৰু মুগা দুবিধ মুগা পোৱা যায়। এই দুবিধ মুগা পোহাৰো বিভিন্ন ধৰণৰ পদ্ধতি আছে। মই আজি বিশেষকৈ আপোনালোকক ব মুগা পোহা পদ্ধতি সম্পৰ্কে ক'ম। এই যে খৰিকা দেখিছে, এই খৰিকাত কঠীয়া মুগাৰ পৰা যি হয় পখিলা চকৰি, এই পখিলা চকৰি ইয়াত বান্ধি ৰখা হয়। বান্ধি ৰখাৰ পাছত ইয়াত কণী পাৰে আৰু এই কণী নি চুমনি গছত চুমত ওলমাই দিয়া হয়। আৰু এই মুগাই পৰ্যায়ক্ৰমে ছাই উৰে, ছাই উৰাৰ পাছত আপোনাৰ দুই ওলায়, দুই ওলোৱাৰ পিছত তিনি ওলায়, তিনি ওলোৱাৰ পিছত মাইকী ওলায় আৰু মাইকীৰ শেষত পকা পকে। আৰু এই পকা মুগা ধৰিবৰ কাৰণে আমি এইবিধ দেখিছে, এইবিধ সঁজুলি, এইবিধ সঁজুলি বাঁহ আৰু বেটেৰী প্ৰস্তুত কৰা হৈছে আৰু ইয়াত এডাল ৰছী আছে, ইয়াৰ নাম হৈছে কুকি। এই কুকিত আমি পকা মুগা ধৰি আনো। এইটো দেখিবলৈ পাইছে এখন মুখখন বহল, ইয়াত আমি পকা মুগা ধৰি আনো। এই পকা মুগাখিনি ধৰি আনি আকৌ সিহঁতক জালিৰ সৈতে গছপাত, বিশেষকৈ আজাৰ পাত বা আম পাত তেনেকুৱা ধৰণৰ পাতত, জালিৰ নাহৰ পাত হ'লে বিশেষ ভাল হয়, এই পাতত আমি জালি বনাওঁ। ইয়াৰ যি মুগা পোহা পদ্ধতি, এই পদ্ধতি সম্পৰ্কে মই এটি চমু আভাস দিলোঁ আপোনালোকক আৰু ইয়াৰ সম্পৰ্কে মই পৰ্যায়ক্ৰমে আপোনালোকৰ ওচৰত বিভিন্ন ধৰণৰ ভিডিঅ' লৈ আহিম। মোৰ নিজা ইউটিউব চেনেল ছাবজেক্টিভ ৰিমেডিয়েলত ফ'ল' কৰি থাকিলে আপোনালোকে দেখিবলৈ পাব কেনেকৈ ধৰণে মুগা খেতি কৰা হয়। এতিয়া এই মুগা খেতিৰ কাৰণে বিশেষ কিছুমান পৰিসৰ লাগে। আমাৰ নিজাববীয়াকৈ প্ৰায় ডেৰ দুই বিঘামানৰ এখন চুমনি বাৰী আছে। সেই চুমনি বাৰীত আমি চুমৰ খেতি কৰোঁ আৰু এই চুমৰ খেতি কৰি পিছনি যিখিনি মুগা পাওঁ, সেই মুগাখিনি কটা হয়। কেনেকৈ কটা হয়, কেনেকৈ সিজোৱা হয়, সেই সম্পৰ্কেও মই আপোনালোকক পিছৰ ভিডিঅ'সমূহত দেখাই যাম। এতিয়া ইয়াৰ বাবে কৰিব লগা কামসমূহ আপোনালোকে বুজি পালেই। তাৰোপৰি এই লকডাউনৰ সময়ত হোৱা সমস্যাসমূহ কেনেকৈ বুজাম আপোনালোকক, এইটো এটা বিশেষ সমস্যা, প্ৰধান সমস্যা। তথাপিও এই লকডাউনে প্ৰকৃতিক এটা ভাৰসাম্যতা ৰক্ষাৰ কাৰণে সুবিধা দিছে।